তবে ক্লাস 10 স্টুডেন্ট এজনক মাতি পেলা সুধি চোৱা যে তোমালোকৰ কোনটো চেপ্টাৰ পঢ়াই আছে ৰিপ্লাই দিব এক্সাৰসাইজ 3.6 এক্সাৰসাইজ 3.2 এক্সাৰসাইজ 4.6 4.2 কিয় ইয়াৰে ষ্টুডেণ্টজনক চেপ্টাৰটো এনেকুৱাও হৈ যায় গোটেই খেলটো এক্সাৰসাইজৰ প্ৰব্লেমখিনি কৰাত কনচেন্ট্ৰেশ্যন থাকে ষ্টুডেণ্টবিলাকৰ ডাইৰেক্ট এক্সাৰসাইজৰ কুৱেশ্যন কৰিব লাগে তোমালোকৰ মতে আৰু সেই কুৱেশ্যনৰ মেথডবিলাক চাই চাই তোমালোকে অংক কৰিব লাগে গোটেই চিষ্টেমটো তেনেকুৱা হৈ গৈছে কিয় নাজানো বহুত ষ্টুডেণ্ট তুমি পাবা যেনেকৈ চেপ্টাৰটোৰ নামটোও নাজানে অথচ এক্সাৰসাইজ নম্বৰ ইমান পঢ়াই আছে সেইটো ক'ব কিন্তু তেনেকুৱা এটা কথা হৈছে মানে এটা নহয় মই প্ৰায় পাইছোঁ আৰু এতিয়া মই তোমালোকৰ এক্সাৰসাইজ 3.6ৰ মই সলিউশ্যন এটা কৰিম তো এইবিলাক নোটছ নহয় হা এইটো কুইজ তোমালোকৰ বুকৰ পিডিএফটো এক্সাৰসাইজ মানে বুকখনৰ এনচিআৰটি বুকখনৰ পিডিএফটো মোৰ লগত আছে কাৰণ মোৰ লগততো বুক নাই ন চ' মই ইয়াৰ পৰা চাই কৰিম আজি তোমালোকৰ কাৰণে এক্সাৰসাইজ 3.6 এক্সাৰসাইজ 3.6ৰ কুৱেশ্যন আমি কৰিবলৈ আগবাঢ়িছোঁ চেপ্টাৰটোৰ নাম আছিলে পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল তাৰ এক্সাৰসাইজ 3.6ৰ আমি কুৱেশ্যন নম্বৰ 1 টো সলভ কৰিম কুৱেশ্যন নম্বৰ 1ৰ কুৱেশ্যন নম্বৰ 1 টো সলভ কৰিবলৈ গৈ আছোঁ আৰু কুৱেশ্যন নম্বৰ 1 টো কৈছে solve the following pair of equation by reducing them to pair of linear equation কি কৈছে ইয়াত কিছুমান ৰৈখিক সমীকৰণৰ জোৰ দিয়া আছে ইয়াত কিছুমান সমীকৰণৰ জোৰ দিয়া আছে আৰু সেই সমীকৰণৰ জোৰ কেইটাক ৰৈখিক সমীকৰণলৈ প্ৰথমতে ট্ৰান্সফাৰ কৰিব লাগিব ৰৈখিক সমীকৰণ হোৱাৰ পাছত সিহঁতৰ কি কৰিব লাগিব সমাধান কৰিব লাগিব মই কুৱেশ্যন নম্বৰ 2 টো কৰিবলৈ যাম এতিয়া ইয়াৰ কুৱেশ্যন ঠিক আছে 2 by root over x plus 3 by root over y equal to minus 1 এই দুটা তোমালোকক কি দিছে পেয়াৰ অফ ইকুৱেশ্যন দিছে বলে কুৱেশ্যনত দিছে বলে সলভ সমাধান কৰা মানে কি x ৰ ভ্যালু উলিয়াব লাগে y ৰ ভ্যালু উলিয়াব লাগে ইয়াত থকা ভেৰিয়েবল দুটাৰ ভ্যালু উলিয়াব লাগে এটা x আৰু y এই সমীকৰণ দুটা ইউজ কৰি x ৰ ভ্যালু কিমান x কিমান y কিমান এইটো কুৱেশ্যনত কৰিছে সলভ মানে সমাধান কৰা মানে হেতু জ্যামিট্ৰিক্যাল মিনিংটো এটা বেলেগ ধৰণৰ হয় যেতিয়া মই চেপ্টাৰটো গোটেই যেতিয়া এই চেপ্টাৰটো মই তোমালোকক কনসেপ্টটো দিবলৈ যাম তেতিয়া মই তাত কম যে x আৰু y উলিওৱা মানে সমাধান কৰা মানে জ্যামিট্ৰিক্যালি কি বস্তু সেইখিনি মই পাছত কম এতিয়া কথা হ'ল ইহঁতক প্ৰথমতে দেখিছো এই সমীকৰণ দুটা এনেকৈ ধৰণৰ আছে এইটো মানে কি নো তাৰ মানে এইটো চোৱা এইটো মানে x divided by x to the power half 2 divided by x to the power half plus 3 divided by y to the power half is equal to 2 এনেকৈ আছে root over meaning to 2 the power half হয় root over টো গুছি পেলাই 2 the power half হৈছে ওকে x to the power half দেখিছো যে ইয়াত এটো ৰৈখিক সমীকৰণ হৈ থকা নাই কাৰণ x ৰ পাৱাৰ যেটো হেতু হাফ হৈ আছে x ৰ পাৱাৰ কি হ'ব লাগিব ৰৈখিক সমীকৰণ হ'বলে x ৰ ঘাতটো কি হ'ব লাগিব 1 হ'ব লাগিব ওপৰলৈ লৈ গলো x টো ওপৰলৈ লৈ গৈছে ঠিক আছে এটো ওপৰলৈ লৈ গৈছে তো তেতিয়া 2 into x to the power minus half হ'ব 1 আছে নেকি x ৰ পাৱাৰ নাই তাৰ মানে এটো ৰৈখিক সমীকৰণ হৈ থকা নাই ইয়াক ৰৈখিক সমীকৰণলৈ ট্ৰান্সফাৰ কৰিব ইয়াত তুমি যিয়ে নকৰা কিয় ইয়াক তুমি ৰৈখিক সমীকৰণলৈ এইবিলাক কিবা স্কোয়াৰ কৰি ইয়াক তুমি স্কোয়াৰ কৰা কিবা কৰা ৰৈখিক সমীকৰণলৈ তুমি নিব নোৱাৰা তেনেকুৱা মেথড আছে নেকি স্কোয়াৰ কৰিলে পাৰিম নেকি ৰৈখিক সমীকৰণলৈ নিব পাৰিম নেকি সেইটো চাব লাগিব কিন্তু এটা মেথড স্কোয়াৰ কৰি কিবা কৰি তুমি নিব পাৰা নেকি বেলেগ ধৰণে তুমি চাব পাৰা কিন্তু আমি এটা মেথড ইউজ কৰিম একেবাৰে সহজ মেথড যেহেতু এটো এনে ধৰণে আছে সমীকৰণটো and this equation let this is equal to 1 and this is equal to 2 let
Here there is a 2 into 1 by x ase 2 by root over x means 2 into 1 by root over x. 1 by root over x is equal to u. 1 by root over y is equal to v. Okay, let then 1 implies twice u plus 3v is equal to 2, and this is 2 implies 4u plus minus 4u 4 into 1 by root over x u bahai dilo minus 9v is equal to minus 1. Let this is equal to 3 and this is equal to 4. Equation er naam det kiba apotti ase neki? Kono apotti nai. Okay, and no doubt. Okay, now 3 implies, now let me now 3 implies এটা একটা কাম কৰা অপনয়ন কৰি দিয়া বা প্ৰতিস্থাপন কৰা মেথড অফ সাবস্টিটিউশন ইউজ কৰা মেথড অফ ইলিমিনেশন ইউজ কৰা তোমাৰ কথা তো মেথড অফ আমি ইলিমিনেশন ইউজ কৰি মানে অপনয়ন পদ্ধতি ইউজ কৰি অসমীয়াত ক'বলৈ গ'লে কি হ'ব নাও ইউজ কৰি দিয়া ইয়াত টুৱাইচ ইউ আছে ইয়াত 4u আছে কেনেবাকে তুমি ইয়াক 4u কৰি দিয়া টুৱাইচ ইউ টু 4u কৰি দিয়া তাৰ মানে 2 এ মাল্টিপ্লাই কৰিব লাগিব নাও 2 into 1 implies 4u plus 6v is equal to 4. তলটো কি আছে ইকুয়েশন এতিয়া ইয়াকটো এটো 4u হৈ গুছি গল এটো 4u আছে ইয়াক তুমি 1 এ মাল্টিপ্লাই কৰি দিয়া ইয়াক কিয় 1 এ কোনো মাল্টিপ্লাই নকৰিলেও হ'ব এক কোনো মাল্টিপ্লাই নকৰিলেও হ'ব কৰিলে তুমি 1 এ কৰিব পাৰা 2 এ কৰি দিলে বাকি গুছি যাব so 4u minus 9v is equal to minus 1 খুদিব পাৰি ইয়াৰ লগত পূৰণ কৰিলে 2 এটা ইয়াৰ লগত কিয় নকৰিলে ইয়াৰ লগত 1 এটা পূৰণ কৰা নিচিনা হৈ আছে লিখি দিব পাৰো 1 into 2 কোনো কথা নাই কিন্তু নকৰাকৈ মিলি কৰিছে পূৰণ একো নকৰাকৈ মিলি আছে 4u ইলিমিনেশন মেথড অপনয়ন মানে তো কিবা এটা ক্যান্সেল যোৱাব লাগে তো ইহত দুটা ক্যান্সেল যোৱাব 4u গুছি যাব minus 9v তাৰ মানে plus 9v ওপৰ লগত 6 again this is equal to 15v is equal to this is minus 1 মানে plus 1 and this will be equal to 5 okay this implies v is equal to 1 by 3 কারণ v is equal to 5 by 15 5 by 15 is equal to 1 by 3 और v जगह की बहासिला 1 by root of y बहाई दिया this ये तो बहाई दिया this implies 1 by यानी कि लिखो ऐसे के v is equal to 1 by 3 v जगह बहाई दिया 1 by root of y 1 by root of y is equal to 1 by 3 that means কি হবে root of y is equal to 3 cross multiplication কৰি দিয়া সো এটো পাবা নেক্সট কি পাবা y is equal to এতিয়া এটা কাম কৰা দুই ফালে স্কয়াৰ কৰি দিয়া y is equal to 9 ওকে এতিয়া সোয়া y এর ভ্যালু পাই গলা এতিয়া x এর ভ্যালু দিয়াব লাগিব x এর ভ্যালু দিয়াব কাৰণে u এর ভ্যালু দিয়াব লাগিব এটো v ভ্যালু পালা v ভ্যালুটো ইয়াত বহুৱাই দিয়া তুমি u এর ভ্যালু পাই যাবা পুটিং শব্দটো খুব লিখিব লগিয়া হয় দা ভ্যালু অফ v in u v ভ্যালুটো u বহুৱাই in u নহয় in equation 3 তে বহাই so 3 implies twice u plus thrice v value কিমান 1 by 3 বঢ়িয়া
is equal to 2. Okay. This will imply twice u. A to the cancel go plus 1 is equal to 2. This will imply u is equal to 1 by 2. And this will imply u value to be x 1 by root of x is equal to 1 by 2. This implies x is equal to 4. Papa, cross multiplication for x is equal to 4. Papa, that y value 9. Papa. Hence, x is equal to 4, y is equal to 9. Is that required solution? Poisonous solution. So, exercise 3.6 was 8 question. Our next question, our question. It is second to video, Papa. It is first question, second to question, second to video, Papa.